মোৰ দাদা এজন আছে, দাদা নহয় আছিলে দেউতাৰ নিচিনা খগেন গাই মোক প্ৰথম বিহু গাবলৈ শিকাইছিলে। ষ্টুডিঅ'ত মানে প্ৰথম খগেন গাই শিকে। মই মানে মই এটা গান মই গোটেই গান মই ষ্টুডিঅ'তে গৈ আছোঁ, চাইলেঞ্চ চাইলেঞ্চ ইটছ এ ষ্টৰি। মই ই কোৱাতকৈ মই আগে কৈ আছো ই গান গোৱা হ'ব। মই চেনা বাখৰৰ কথা কৈ আছো, গানটো ৰ মই দাদাগী নচলেতো তাৰ ফলে নাম হ'ব মই ক'ব লাগিব হা ন। এতিয়া জুবিন গাৰ্গ ইয়াৰ যিটো কণ্ঠ, ইয়াৰ পিছত মই যদি গাওঁ মানুহে আঁতৰ মোক শিলগুটি দলিয়াই নিব পাৰে, ঠিক নাই? হ'লেও হ'লেও এইটো মোৰ এটা হৃদয়ৰ ভাই, ই সদায় কৈ থাকে মই ইয়াক বিহু শিকাওঁ বুলি। সঁচাও নহয় মিছাও নহয়, কিন্তু শিকোৱাটো সঁচা হয় নহয়? শিকাটো শিকিব লাগিব, শিকাটো শিকিব লাগিব। আৰু এটা কথা নহয়, তোক এই বছৰ একেবাৰে সকলোৱে তোক হেৰিয়ে দিয়ে হৈছোঁ বঁটা, কি কি কণ্ঠ, কি সূৰ্য কণ্ঠ, তাৰপিছত সাগৰ কণ্ঠ, এইবাৰ চব দিছে নহয়, ইয়াৰ নহয় দিছে নাই ইয়াক, কিন্তু মোৰ ফালৰ পৰা এটা আজি দি দিম মই নবীনে নলবি, মই এটা তোক উপাধি দিম আজি। মই আৰু মই আপোনাকে লৈ যাব লাগিব এনেকৈ। আচলতে আমি দুইটা, মই যদিও ইয়াক আজি এটা কণ্ঠ দিছোঁ মানে সুৰা কণ্ঠ, এইটো আমাৰ ধেমালি দেই। আৰু মই কৈছোঁ আজিলৈকে আজি অসমৰ মানুহৰ মাজত প্ৰথম মই গাইছিলোঁ টোকাৰি গীত বিহু গীত, কিন্তু মোক জেগাই জেগাই লৈ ফুৰি আজি খগেন গাই হিচাপে চিনাকি কৰি দিয়া ল'ৰাটো হ'ল এইটো বামুণ পোৱালি। যাৰ লগুণ নাই, লগুণেই নাই, নামত বামুণ এইটো নাই, এইটো লগুণ নাইকিয়া বামুণ এইটো, এতিয়া হ'লেও মোৰ হৃদয় বামুণ বামুণ নাকি এতিয়া মই মানুহ গণ মই অকল মানুহ মানুহ তই জানো, তই মানুহেই নহয়, তই এনাম কৈছ, তই কোনো জানো নাই, মই কোনো ধৰ্ম নাই, তই জুবিন মানে তৰুৱাল হয় না, জুবিন মানে তৰুৱাল মানে কিন্তু তৰুৱাল, এইটো সঁচা কথা। মানে তই যি কথা ক যোগে যোগে মানুহে মানে কেলে ভালে ক বা বেয়া ক, কিন্তু খুব কম বেয়া ক, ভাল বেছি ক, যিবিলাক কথা কেলে আজিকালি আপুনি ইমান কথা কোৱা হৈছে কেলে কৈছো, কি হ'ল তোৰ কি হ'ল, মই কথা ক'লে তই নহনিবিলাক তই কোন বে, তোকে মই বিহু শিকালোঁ আৰু তই এতিয়া বিহু ফাংচন মাৰি থাক আৰু মোৰ কথা তই নুশুন, হ'ব নেকি এনেকুৱা? নাই অহা বছৰ মই বিহু ফাংচন নকৰোঁ, আপুনি নকৰিব কি, আমি গৈ থাকিম ষ্টুডিঅ'তে গৈ থাকিম কাম কৰিম কৰিম, তোৰ লগত অহা বছৰ ময়ো গাম, সেই দাম কথা নহয় নহয়, কিন্তু সঁচা কথা তই কৈছোঁ। আচলতে কি সংগীত সদায় ভাল লাগে, আৰু আমাৰ হ'ল কি আজি হৰিপ্ৰসন্ন হাজৰিকাই মোক ক'লে আপুনি ঘূৰাই গোটেই দিনটোত ফুল এটা দি আহিছে, মই যে ফুল খালোঁ, মই খালি কৈছোঁ আপোনাৰ লিভাৰ নাই, অঁ তোৰ লিভাৰ আছে নেকি, মোৰ আছে, মোৰ লিভাৰ তোৰ নাই, তোৰ নাই কাৰণে তই ষ্টেজত কৈ দিয় মোৰ মন নাই গান নাগাওঁ বুলি। আজি মোৰ ভাল লাগিছে, আজি ইমান ধুনীয়াকৈ শিকাইছে, মই আজিয়ে গম পাইছোঁ ইয়াৰ লিভাৰটো আছে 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 হয় নহয়, গতিকে আপোনাৰ নাই কিন্তু কি, তই কি ডাক্তৰ আন দে চেনাবৰ লগত